নমস্কাৰ বন্ধুসকল, এটা আপডেট দিব বিচাৰিছোঁ। লখিমপুৰ মেডিকেল কলেজৰ যিখিনি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ কাৰণে এক্সাম অনুষ্ঠিত হৈছিলে, প্ৰায় 267টা পদ আছিলে মুঠ, গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ দুয়োটা মিলাই কিনে। তো তাৰ ৰিজাল্টটো আজি ডিক্লেয়াৰ কৰিব। এই ন'টিফিকেশ্যনখনত গোটেইখিনি ডিটেইলছ দিয়া হৈছে। ৰিজাল্টটো ডিক্লেয়াৰ কৰিব আৰু যিসকলে শ্বৰ্ট লিষ্টেড হয় তেওঁলোকে নেক্সট টেষ্টত অৰ্থাৎ ডকুমেণ্ট ভেৰিফিকেশ্যনত আৰু ভাইবা ভজ হ'ব স্কিল টেষ্ট, তাত এপিয়াৰ হ'ব লাগিব 18/9/2022 18 ছেপ্টেম্বৰত শ্বৰ্ট লিষ্টেড হোৱা কেণ্ডিডেটবিলাকে দুকপিকৈ পাছপোৰ্ট ফটো, অৰিজিনেল ডকুমেণ্টছখিনি নিব লাগিব। আজি ৰিজাল্টটো ডিক্লেয়াৰ কৰিব, ডেটটো দিয়া আছে ইয়াতে অন 13/9/2022। বৰ্তমানলৈকে এভেইলেবল হোৱা নাই, কিছু সময় পিছতে হয়তো ডিক্লেয়াৰ কৰিব। তো এইখিনি কেনেকৈ চাব পাৰিব, যিটো অফিচিয়েল ৱেবছাইট হয় নৰ্থ লখিমপুৰ www.lmchsam.org, এই ৱেবছাইটৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। সেই লিংকটোলৈ গৈ আপোনালোকে যিসকলে এক্সাম দিছিলে লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড থ্ৰী হওক বা গ্ৰেড ফ'ৰ বা দুয়োটাতে এপিয়াৰ হৈছিলে, তো সকলোৱে ৰিজাল্টখিনি চাই ল'ব পাৰিব এই ৱেবছাইটটোলৈ গৈ। আৰু তাত যিসকলে কোৱালিফাইড হৈছে অৰ্থাৎ পাছ কৰিছে তেওঁলোকে এটা স্কিল টেষ্ট আৰু ভাইবা ভোজ দিব লাগিব, আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব 18/9/2022। শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছ আৰ ডাইৰেক্টেড টু প্ৰেজেণ্ট ফিজিকেলি উইথ অল ডকুমেণ্টছ, গোটেইবিলাক ডকুমেণ্টছ নিব লাগিব ইনক্লুডিং এডমিট কাৰ্ড অফ ৰিটেন টেষ্ট ইন অৰিজিনেল, আৰু যিখন এডমিট কাৰ্ড আছিলে এই টেষ্টটো দিওঁতে সেই এডমিট কাৰ্ডখনৰ লগত নিব লাগিব, লগতে যিমানখিনি ডকুমেণ্টছ আছে গোটেই নিব লাগিব, লগত আৰু দুকপি পাছপোৰ্ট চাইজ ফটো লৈ যাব লাগিব। ইয়াতে তলত ভেনুটো দিয়া আছে, অফিচ অফ দ্য ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন DME এছাম 6 মাইল খানাপাৰা গুৱাহাটী। টাইমটো হ'ব 10 বজাৰ পৰা এই যিটো স্কিল টেষ্ট বা ফাইবাৰ টেষ্টটো ল'ব 18/9-ত। গতিকে সকলোলৈকে শুভেচ্ছা থাকিলে, ৰিজাল্টটো চেক কৰি চাওক। আৰু যিসকলে কোৱালিফাইড হৈছে তেওঁলোকৰ নেক্সট যিটো টেষ্ট হ'ব স্কিল টেষ্ট বা ফাইবাৰ টেষ্ট হ'ব, তাৰ কাৰণে শুভেচ্ছা থাকিলে, ধন্যবাদ।